Hello friends and welcome to my channel Me Too Mom. কি খবৰ আপোনালোকৰ? আশা কৰিছো আপোনালোক সকলো ভালে আছে নিজৰ সন্তানটিৰ লগত হাই ফুটৰি দিনবোৰ পাৰ কৰিছে। আজি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছো। আজি দেখাম বেবিৰ সৰ্দিকা লাগিলে আমি হোম ৰেমেডি হিচাপে কেনে কি কৰিব পাৰো। সো ফ্ৰেন্ডস আমাৰ বেবিৰ সৰ্দিকা লাগিছে। সো মায়ে কৈছে এটা হোম ৰেমেডি কৰিম বুলি। আহকচোন চাও তেখেতে কি কৰে। ফ্ৰেন্ডস এয়া মোৰ মাদাৰ ইন ল হয়। নমস্কাৰ। সো আজি মায়ে কি লাগে ৰেচিপি মালিশ কৰিবৰ কাৰণে মায়ে দেখাব। এইটো খাটি সৰিয়হৰ তেল, এই 3 পিচ নহৰু, এক কলা জিৰা। ফ্ৰেন্ডস আহক আমি চাই লওঁ মালিশ কৰিবৰ কাৰণে কেনেকৈ তেলটো গৰম কৰে। এয়া আমি তেল দিলো, এয়া 3 পিচ নহৰু দিলো, এয়া কালজিৰা দি দিলো। এতিয়া তেলখিনি গৰম হওক, তেলখিনি গৰম হ'লে এতিয়া আমি গেছটো বন্ধ কৰি দিম। এতিয়া আমাৰ কৃষ্ণ পোৱালিৰ কাপোৰ আইতাকে চেঞ্জ। সো আপোনালোকে মালিশ কৰাৰ আগতে সদায় এটা পেষ্টেজ কৰি ল'ব কাৰণ কিছুমান বেবিৰ যোনটো মাষ্টাৰ্ড অইল হয় সুট নকৰে। সো আপোনালোকে মালিশ কৰাৰ আগতে সদায় এই ভৰি তলিয়াত হওক বা হাতৰ ইয়াতে এনেকৈ অলপ টেষ্ট কৰি ল'ব কাৰণ আমাৰ বেবিৰ এইটো বস্তু মাষ্টাৰ্ড অইলটো সুট কৰে। সো আমি ইয়াতে আপোনাক টেষ্ট কৰাটো দেখুওৱা নাই। সো ফ্ৰেন্ডস মা ৰেডি হৈছে আমাৰ ল'ৰাক মালিশ কৰিবৰ কাৰণে। সো আপোনালোকে চাই থাকক। সো ফ্ৰেন্ডস আপোনালোকে দেখিলে মাষ্টাৰ্ড অইলৰ মাসাজটো বিৰাটেই ভাল হয়, বহুত কাম দিয়ে। আমাৰ ল'ৰাৰ চৰ্দি হ'লে আমি এইটোৱে অপশ্যন লওঁ। তাৰ লগতে কিছুমান আৰু আছে যেনে আপোনালোকে ভাপ দিবও পাৰে। তাৰ লগতে ডক্টৰে এটা নেচেল চেলাইন বুলি দিয়ে, সেইটোও বহুত কাম দিয়ে। সো আমিতো বহুতেই ভাল পাইছোঁ মাষ্টাৰ্ড অইলৰ মাসাজ কৰি পেলাই, সি বহুত ভাল পায়। সো আপোনালোকেও কৰি চাব। যদি ভিডিঅ'টো যদি ভাল পাইছে প্লিজ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশ্যনৰ বেল আইকনটো বজাই দিব যাতে মোৰ ভিডিঅ'ছবিলাক আপোনালোকে সময়মতে পাই থাকে। আজিলৈ এৰিছোঁ, ধন্যবাদ।